নমস্কাৰ বন্ধু বান্ধৱীসকল, মই আজি আপোনালোকক জনাম যে আসাম পুলিচৰ SIৰ এডমিট কাৰ্ডৰ অলৰেডি নটিফিকেশ্যন আহি গৈছে। তো আপোনালোকে কেনেধৰণে ডাউনলোড কৰিব আৰু কি প্ৰক্ৰিয়া হ'ব আৰু কেতিয়াৰ পৰা আপোনালোকে ডাউনলোড কৰিব পাৰিব। চ' পোনপ্ৰথমতে আপোনালোকে ইয়াত আপোনালোকৰ নিজৰ ডেস্কটপ বা মোবাইলৰ যিকোনো এটা ব্ৰাউজাৰ অ'পেন কৰি ল'ব আৰু তাত আপোনালোকে টাইপ কৰিব লাগিব SLPRB আৰু এইটো চাৰ্চ কৰি দিব। চাৰ্চ কৰাৰ লগে লগে আপোনালোকে ইয়াত কেইবাটাও লিংক দেখা পাইছে। তো ইয়াত প্ৰথমত দেখা পাইছে আসাম পুলিচ, ছেকেণ্ডত দেখা পাইছে এডমিট কাৰ্ড পৰ্টেল। তো আপোনালোকে এডমিট কাৰ্ড পৰ্টেলত বৰ্তমান যাব নালাগে। তো কোনটো পৰ্টেলত যাব লাগিব, ইয়াত প্ৰথমত যোনটো লিংক দেখা পাইছে আসাম পুলিচ, সেইটো লিংকত আপোনালোকে ক্লিক কৰিব লাগিব। তো ক্লিক কৰাৰ লগে লগে আপোনালোকে আসাম পুলিচৰ এইটো অফিচিয়েল ৱেবছাইট হয়। তলত অলপ স্ক্ৰল কৰিলে ইয়াত আপোনালোকে দেখা পাইছে নটিচ এটা আহিছে 19/12/2024। তো আপোনালোকে ইয়াত চাব পাৰিব কি কি পোষ্টৰ বাবে আমি মানে ৰিটেনৰ কাৰণে এডমিট কাৰ্ড ওলাব 23 তাৰিখৰ পৰা। তো ইয়াত আপোনালোকে SIৰ পোষ্ট আছিলে যোনটো UBৰ আৰু আপোনাৰ কামাণ্ডো বেটেলিয়নৰ, সেইবোৰৰ পোষ্টৰ এডমিট কাৰ্ড 23 তাৰিখে মুকলি কৰা হ'ব। আৰু আপোনালোকে ডাউনলোড কেনেধৰণে কৰিব মই সম্পূৰ্ণ ক'ম। ইয়াত নটিচত আপোনালোকে ক্লিক কৰিলে অফিচিয়েল যোনটো নটিফিকেশ্যন হয় সেইটো আপোনালোকে চাব পাৰিব। মোৰ ভিডিঅ' ডিছক্ৰিপশ্যনত মই আপোনালোকক লিংক দি দিম, তাতে গৈ আপোনালোকে এই নটিফিকেশ্যনখন চাই ল'ব পাৰিব। আৰু ইয়াত প্ৰথম পোষ্টটো হৈ গ'ল 144 পোষ্ট অফ ছাব ইন্সপেক্টৰ UB, সেইটোৰ এডমিট কাৰ্ড মানে আহি যাব। আৰু ইয়াত আপোনাৰ কোনটো পোষ্টৰ বাবে এডমিট কাৰ্ড আহিব, 51 পোষ্ট অফ ছাব ইন্সপেক্টৰ AB ফৰ আসাম কামাণ্ডো বেটেলিয়ন, 7 পোষ্ট অফ ছাব ইন্সপেক্টৰ অফ আসাম ইন্সপেক্টৰ অফ পুলিচ কমিউনিকেশ্যন ইন AP, আৰু তাৰপিছত 1 পোষ্ট ডিপুটি কালেক্টৰৰ যোনটো আছিলে সেইটো। আৰু আপোনালোকে ইয়াত কেনেধৰণে ডাউনলোড কৰিব পাৰিব আৰু কেতিয়া এক্সাম হ'ব, তো ইয়াত আপোনালোকে 5/1/2025 আপোনালোকৰ এক্সাম অনুষ্ঠিত হ'ব। আৰু আপোনালোকে ক'ৰ পৰা ডাউনলোড কৰিব, www.slprbassam.in। আপোনালোকে কেতিয়াৰ পৰা ডাউনলোড কৰিব পাৰিব, 30/12/2024 পৰা আপোনালোকে ডাউনলোড কৰিব পাৰিব নিজৰ এডমিট কাৰ্ডসমূহ। তো আপোনালোকক মই নেক্সট ভিডিঅ'ত আপোনালোকক দেখাই দিম যে কেনেকৈ ধৰণে আপোনালোকে ডাউনলোড কৰিব লাগে, কি প্ৰক্ৰিয়া হ'ব। তো আশা কৰোঁ ভিডিঅ'টো চাই আপোনালোকে ভাল পালে। যদি ভিডিঅ'টো আপোনালোকক ভাল লাগিলে তেন্তে মোৰ চেনেলটো ছাবস্ক্ৰাইব, লাইক, শ্বেয়াৰ কৰিব নাপাহৰিব। আপোনালোকে ছাবস্ক্ৰাইব কৰিলে মোৰ চেনেলৰ আপডেটছবোৰ পাই থাকিব। ধন্যবাদ।